बदलो जीवन का स्वाद सहयोग करिसे पेट सफा आयुर्वेदिक चूर्ण पेट सफा हर रोग दफा ये येलो डायमंड रिंग्स के साथ चिपको टॉयज फ्री टेस्ट भी बढ़िया चिपको टॉयज भी ब्लैक टाइगर सीमेंट हिलाना पाओगे अमूल द टेस्ट ऑफ इंडिया सर चाकरी तो बदे दिल इतना कि करा जाए मैं कि जानो ओ आपुनी ने जानिले कोने जानिबो मय कइसिल आपलक साकरि एरिबो आपुनी एरा देखि हे मरिसु ओ बय नदी जपियाले आपुनी जपियाबो मय के जपियाम बसाबोले एजन लागिबो न फोटोआ कथा बाद दियक मय मोर सोलार निजर रास्ता उलियाइलम आपुनी उलियाइल ता माने आपुनी मु गसत उठा गुरी काटि दिले मय गसत उठाइसु आपनाक सर सीरियसली कसु मय ते कि करिम आपुनी ककसुन मय कि जानो मय मोर निजर काम उलियाइलम आपुनी जि करे करक ঠিক আছে দিয়ক তেতিয়াহ'লে মই মোৰ ৰাস্তা উলিয়াই ল'ম আৰু টকা কটা ৰাস্তাৰটো অভাৱ নাই উলিয়াই লওক কোনেনো বাধা দিছে উলিয়াবতো লাগিব আপুনি খেলো ফালিলে অঁ অল দ্য বেষ্ট চাহৰ পইচাটো দি দিব হ'ব যাওক ছমাহমানৰ পাছত পাই যাবা তুমি ইমান সোনকালে পামনে আকৌ মানুহবিলাকে কয় বোলে কণ্টেক্ট কৰা পইচা চাৰি পাঁচ বছৰ সোমাই থাকে এই সোমাই থাকে কিন্তু মোৰ নাথাকে আৰে বাবা মই উত্তম বৰুৱা হয়তো এই যে মিনিষ্টাৰ এম এল এ এ চি এছ এ পি এছ চবেই মোক জানে আরে বাবা মোৰ বিল পেণ্ডিং ৰাখিবলৈ কাৰো হিম্মত নাইতো দাদা কথা এটা সুধো এক মিনিট পি এ হেল্ল' ব্ৰহ্মণ্ডা ভাল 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 অঁ ছাৰে সুধিছে নেকি এই কামটো হৈ যাব বুলি কওক নহয় মানে ষ্টাৰ্ট কৰিব পৰা নাই মই কোৱা নাই জানো 3 লাখমান শ্বৰ্ট আছে বুলি বুজিছোঁ বুজিছোঁ কি লগতে বিল পাম দাদা মইতো 3 লাখটো দিমেই কি ছাৰে কাম ষ্টাৰ্ট কৰিব লৈছে নেকি অহা সপ্তাহত তেতিয়াহ'লে মই কাইলৈকে পইচাটো দি দিম আচ্ছা ঠিক আছে ঠিক আছে নাই মই অহা সপ্তাহত ষ্টাৰ্ট কৰি দিম বুলি কৈ দিব ঠিক আছে থেংক ইউ বৰ্মন দা হেৰি মিনিষ্টাৰে অহা সপ্তাহত কামটো ষ্টাৰ্ট কৰিবলৈ দিছে নেকি এয়া শুনিলাই দেখোন তুমি দাদা আপুনি অকণো টেনচন নল'ব যেনেকৈ নহওক মই আপোনাক পইচাটো যোগাৰ কৰি দিমেই আৰু মই কিমান পাম কৈছোঁ দেখোন 3 লাখ দিলে 6 লাখ পাব অ'কে তেনেহ'লে দাদা তেন্তে ব'লা মিনিষ্টাৰ ছাৰক আমি নিজেই কথাটো কৈ আহোঁগৈ অঁ পাৰি দাদা নে আকৌ পইচা মেনেজ কৰিবলৈ দিগদাৰ হ'ব নেকি মই নাযাওঁ দিয়ক মই পইচাটো মেনেজ কৰোঁগৈ আপুনিহে যাওক ঠিক আছে তেতিয়াহ'লে তুমি নালাগে যাব মই যাওঁ দিয়া ঐ ভাইটি বিলখন দাদা কথা এটা সুধো বেয়া হ'ব নেকি নাপাওঁ সোধা আপোনাৰতো আগৰ গভৰ্ণমেণ্টৰ মিনিষ্টাৰবোৰৰ লগতে ভাল আছিল অঁ আছিল এতিয়া গভৰ্ণমেণ্টৰ মিনিষ্টাৰবিলাকৰ লগত কেনেকৈ ভাল হ'ল হেৰা আগৰ মিনিষ্টাৰবিলাকৰ গাড়ীও আমিয়ে বুক কৰি দিব লাগে আৰু বৰ্তমানৰ মিনিষ্টাৰবিলাকৰ গাড়ীও আমিয়ে বুক কৰি দিব লাগে দেখিছানে আচলতে কি জানা আমি হৈছোঁ বিজনেছমেন চৰকাৰ যোনেই নহওক মিনিষ্টাৰবিলাকক আমি পকেটত ভৰাই থওঁ আচলতে চব টকা পইচাৰ কথা মই যে এতিয়া পইচাটো ইনভেষ্ট কৰিম মই ডবল পাই যামনে কিবা সন্দেহ আছে নেকি নাই মই নাই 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 তোমাৰ সন্দেহ হৈছে হেৰা লৈ যোৱাহে তোমাৰ পইচা লৈ যোৱা চৰি দাদা চৰি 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 মই বাকীখিনি কাইলৈ দি দিম হ'বনে হ'ব ঠিক আছে তেতিয়াহ'লে তুমি এতিয়া যোৱা মই অকণ ছাৰৰ গাড়ীটো মেনেজ কৰি দিওঁ ঠিক আছে কাইলৈ মেনেজ নকৰিম অঁ ঠিক আছে যাওক অঁ মা মই যে গোটৰ টকাকেইটাৰ কথা কৈছিলোঁ কাইলৈ পামনে 30 হাজাৰ কিন্তু 30 হাজাৰ একদম নপঢ়িব দেই অঁ ঠিক আছে মাই দক থানাখনৰ পৰা দুটা মানুহ নাইকিয়া হৈ গৈছে আজি থানা চব দেউতা মোৰ পৰা আহি গৈছে তোৰ ওপৰত দায়িত্ব আহি গৈছে অঁ দায়িত্ব আহি নগৈছে দায়িত্ব আহি মোৰ গাত বহি আছে অঁ আমাৰবোৰতো ইয়াতে গুড়াৰ গাছ কাটিব বহি আছে ইয়াতে ঘোঁহা চোৱা ঘাঁহ চোৱা নাই কাটছে গৌ ঘাঁহ কাটছে গৌহি আছে আৰু আপুনি মাইকী মানুহ আছে মতা মানুহে ডিউটি পাবলৈ মাৰিব পাৰিছে কিয় নোৱাৰিছে পাইছে ৰাতি 12টা বজাত ডিউটি পাবলৈ যাব পাৰিছে পাৰিছে এতিয়া ভয় কৈছে ৰাতি ওলাব পাৰিছে চব মোৰ মতে চলিব লাগিছে
মোক ভক পাইছে তার মতে চলিতে লাগিছে এ প্ৰবা আঠিলা হাপত খাই কৈছো ও স্যার কেকেদা ৰিজাইন দিলে বুলু চাকৰি পৰা নাজানো নহয় একো কোৱা নাই সে মনটো বৰ বেয়া লাগি আছে জানানে নাজানো ও কিয় এইটো ডিচিশ্যন ললে হ'ব দিয়া তুমি এই থানালৈ আহা তেতিয়া দুইজনে একেলগে কথা পাতিম ঠিক আছে আচ্ছা বিউটি বা এই কালি যে ল'ৰাটো আহিছিল তাক মাতি পঠিয়াবচোন কিয় এই কেছটো আগবঢ়াব লাগিব নহয় তাৰ ষ্টেটমেণ্ট ল'ব লাগিব কালি দেখোন ছাৰে ষ্টেটমেণ্ট ল'লে ছাৰে ল'লে নহ'ব নহয় এতিয়া ষ্টেটমেণ্ট মই ল'ব লাগিব তুমি আকৌ কিয় ষ্টেটমেণ্ট ল'ব লাগে ছাৰৰ এবচেঞ্চত থানাৰ মেইন মানুহ কোন কোন মই বাকলি তাক বা কোনে চাৰ্জত দিলে ছাৰে ছাৰে ক'লে যে বৰুৱা এই থানাখন এতিয়া তুমিয়ে চম্ভালিব লাগিব আৰু এটলিষ্ট নতুন চাৰ্জন অহালৈকে এতিয়া ময়ে মেইন মানুহ আৰু হয়নে আচ্ছা বিউটিবা আপুনি ল'ৰাজনক মাতি পঠিয়াওক এই কোনেও যাতে থানাৰ পৰা লৰচৰ নকৰে হা কাৰণ নতুন চাৰ্জনে যিকোনো সময়তে আহি জইন কৰিব পাৰে হয় ছাৰ আৰু কি কি কৰিব লাগিব আৰু এই থানাত যিমানবোৰ পেণ্ডিং কেছ আছে তাৰ এখন লিষ্ট মোক দি দিয়কচোন আৰু এই থানাত যিমানকেইটা ইনফৰ্মাৰ আছে সকলোকে মাতি পঠিয়াব তেওঁলোকৰ লগত মই মিটিঙত বহিব লাগিব কুইক গ মাথা গৰম নকৰিবি এইবিলাক অৰ্ডাৰ তোৰ শুদ্ধ গোষ্ঠীক দিবি কিন্তু এই বিউটি বাইলুঙক নহয় পাত্তা নিদিলে ৰে মই সঁচাই জালিমচন দাস নেকি চোৱা মণি মই তোমাক বিয়া পাতি আনিছোঁ তোমাক খোৱা পিন্ধোৱাৰ দায়িত্ব মোৰ তুমি কিয় টেনচন লৈছা আৰে মই চাকৰি কৰি খুৱাওঁ চুৰ কৰি খুৱাওঁ মই তোমাক খোৱালেই হ'লতো বাদ দিয়াহে বেংকত এতিয়াও 2.5-3 লাখ টকা ডিপ'জিট আছে বিজনেছ কৰিম হেল্ল' না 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 এ ৰ'বা শুনা শুনা মোৰ কথাটো শুনা মই কি বিজনেছ কৰিব নোৱাৰোঁ হা আৰে তুমি চাই থাকা মই বিজনেছ কি এ চাই থাকা কি বুলি ভাবা মোক কথা ক'বলৈ আহে বাদ দিয়া কিয় সেহাই আছো তুমি চাই থাকা মোক মাকৰ পেটতে কোনো শিকি নাহে নহয় দেখুৱাই আছো মই বিজনেছ কৰি পেলাই দিয়া লওক এই ৰাখাচোন ৰাখা কিয় ল'ব লাগে লওক খাওক কিয় অহো গৰম পৰিছে তাতে আকৌ ভৰণীৰ লগত কাজিয়া লাগে খঙতে জলকীয়া চুব নাই জানো ঠাণ্ডা পাব আপুনি তাৰ মানে মোৰ কথাবিলাক শুনি আছে কিয় আপুনি চিঞৰি চিঞৰি পতা নাই জানো অ' মোৰ ভোকেল কৰ্ডডাল ভাল চাউণ্ড ধুনীয়াকৈ ওলায় আপুনি কিন্তু এটা ডিচিশ্যন ভাল লৈছে আজিকালি মানুহে বিজনেছ কৰিব লাগে বহুত প্ৰফিট আপুনি কোননো এখন লওক অহ ছাপ্লায়াৰ গভৰ্ণমেণ্ট কণ্ট্ৰেক্টৰ কনষ্ট্ৰাক্টৰ আপোনাৰ বহুত কাৰোবাৰ অঁ আপুনিও এইবিলাকত মাথা মাৰক অসমীয়া মানুহে উন্নতি কৰিব লাগে লাগি যাওক বিজনেছত লাগিবতো লাগেই কিন্তু মোৰ এইবোৰত এক্সপিৰিয়েঞ্চ নাইহে মই কিন্তু আপোনাক হেল্প কৰিব পাৰোঁ ক'ৰা মই কি কৰিব লাগিব কওকচোন আপুনি এটা কাম কৰক মোৰ লগত আপুনি শ্লিপিং পাৰ্টনাৰ হওক শ্লিপিং পাৰ্টনাৰ এই নাই নাই এইটো ব্যৱসায়ৰ কাৰণে মই দেহ দিব নোৱাৰোঁ দেই আপোনাক আপুনি কথাটো বুজা নাই এইটো হৈছে বিজনেছৰ ভাষা আপুনি একো কৰিব নালাগে আপুনি মাত্ৰ টকা ইনভেষ্ট কৰক আৰু ডাবল বেনিফিট লওক তেনেকুৱাও হয় নেকি অঁ এক্সাম্পল আপুনি 2 লাখ টকা ব্যৱসায়ত ইনভেষ্ট কৰক আৰু 6 মাহৰ পাছত 4 লাখ টকা বনাওক মিনিষ্টাৰ এম এল এ এইবিলাক চব মোৰ হাতৰ মুঠিত অৰ্ডাৰ অনা বিল পাছ কৰা এইবিলাক চব মোৰ দায়িত্ব সঁচা কথা এটা কওঁ আমাৰ গাঁৱৰ ল'ৰা এটা কিন্তু এইবোৰ কৰি বহুত টকা ঘটিছে তেতিয়াহ'লে এতিয়া গম পালেতো ঠিক আছে আপুনি চিন্তা কৰি চাই লওক মই আপোনাক জোৰ কৰা নাই মাত্ৰ অসমীয়া ল'ৰা বুলি হেল্প এটা কৰিব খুজিছোঁ ঠিক আছে দিয়ক মই পইচাটো দি দিম খালি মোৰ ডাবল হ'ব লাগে আৰু মানে বিশ্বাসটো ৰাখিব ক'ত কেনেকৈ লগ পাম সেইটো কওক আপুনি এটা কাম কৰক মই এতিয়া পাব্লিক হেল্থ অফিচত যাম নতুন টেণ্ডাৰ এটা আছে আপুনি তালৈকে আহক মই বাহিৰত লগ কৰিম অঁ থেংক ইউ ছ' মাছ মই আহোঁ লগ পাম আহোঁ অহ কোনটো কাৰ আছে নাই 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 তেনেকৈ ক'লেই যোৱাই চাকৰি এৰিব নোৱাৰিব নহয় চাকৰিটো এৰিলেই দেখোন চাকৰিটো এৰিলেও এতিয়া আকৌ মই কাণত ধৰাই নি জইন কৰা থৈম কি তই যোৱাই আৰু কাণত ধৰি নিবি কাৰণ যোৱাই চাকৰিটোৰ লগত মোৰ লাইফৰ কথা আছে অ ভণ্টি কি কথা আছে আৰু কাইলৈ যদি মোৰ চাকৰিটো যায় এতিয়াতো মই কোম্পানীতহে চাকৰি কৰি আছো বিয়া পাতিলে ঘৈণীয়েকজনীকটো কমচেকম যোৱাই কৰি থাকিব পাৰিব ঘূৰি পকি ঘূৰি পকি মানে যেনে তেনে বিয়া ওচৰ পাবিগে অ ক'লৈ যাওঁ
মই হাউতকে উলাই আহো থানা পা আহোগে আচ্ছা এই মোৰো বডি স্প্রে আনিব লাগি আছে বডি স্প্রে কেলে লাগে নহয় কিয় লাগে খেতু কছ বাউ তো উলাই আছো যা যা বডি স্প্রে মারে ন বাবৰ পুতেক যে আপোনাক কিন্তু মানিছো দেই উত্তম বাবু আপুনি সরকার সাইহে রংলাই সাও আমি হৈছো বিজনেসম্যান আৰু বিজনেসম্যানৰ আসলতে কোনো জাতি ধৰ্ম সরকার একো নাই যে সাদেশ ওয়াইজ অফ হিজ পাৰ ৰবছ এটো লওক এটো আকো কিয় দিছে অহ গৰমত আপোনাৰ এবিলাক শার্টে ভাল নালাগে ভাল কটনৰ শার্ট এটা লৈ লওক ৰাখক থ্যাংক ইউ দে এক্সকিউজ মি চিফ ইঞ্জিনিয়ার স্যার নাই নেকি নাই কিয় মানে আপোনালোকৰ অফিচত কিবা নতুন টেন্ডাৰ ওলাইছে নেকি নেক্সট মান্থৰ পৰা টেন্ডাৰ হ'ব পাৰ্টি আছে নেকি মই কৰিম বুলি ভাবিছো আপোনাৰ ফাৰ্ম ৰেজিষ্ট্ৰেচন আছে নাই উইদাউট ফাৰ্ম ৰেজিষ্ট্ৰেচনত আপুনি টেন্ডাৰ মাৰিব বৰুৱা কি কথা কয়হে সেইবিলাক মই নাজানো আমি অসমীয়া ল'ৰা কাম পাব লাগে পাব লাগিলে বোলে কাম নাপায় নহয় কিছুমান ছিষ্টেম আছে ফৰ্মেলিটিছ আছে অ'কে সেইবিলাক মই চাম চিফ ইঞ্জিনিয়াৰ ছাৰৰ লগত মই কথা পাতিম অ বৰুৱা কথাৰ সুৰ শুনিছে একো নাই মই চাই লওঁ দেখি মোৰ ভাল লাগিছে থেংক ইউ শুনা তুমি সব ফৰ্মেলিটিজ কমপ্লিট কৰি টেণ্ডাৰ মৰালৈ কিন্তু কাম ৰৈ নাথাকে সেইকাৰণে কৈছোঁ তুমি এফালে ফৰ্মেলিটিজখিনি কৰা আৰু আনফালে অলপ পইচা মোৰ তাত ইনভেষ্ট কৰা কামটোতো মই পামেই ছমাহৰ ভিতৰত বিল পাছ হৈ যাব তুমি যিমান ইনভেষ্ট কৰিবা তাৰ ডাবল বেনিফিট মই গেৰাণ্টি দিছোঁ দাদা অ আমাক মানে ভাল নালাগে কিয় অসমীয়া ল'ৰা নহয় নেকি নোমৰ গুৰিয়ে গুৰি মানে হয় সেইটো লওক কিমান আছে এক আছে কিয় দুইটা কথা আছিল দেখোন ছমাহ পিছত দিম লেনদেন কিন্তু অব্যাহত ৰাখিম চালো মাল দেই আপুনিও কম নহয় মই গৈ থাকোঁ হ'ব টেনচন নল'বাহে যোৱা এইবিলাকৰ উন্নতি নহয় কাৰ হ'ব ভাল লাগে এনেকুৱা অসমীয়া ল'ৰাৰ উন্নতি দেখি ঐ চকী দে চকী দে বোলো ওচৰতে চকী নিদিছো আৰে কাম কৰিব লাগে দিয়া না চকীখন এইবিলাক ডিউটি সময়ত 420 কইলে মোৰ মাথা গৰম হৈ যায় একদম আৰু যে কেকে চাহ চকে যদি কোনোবা পইছে মোৰ মাথা গৰম হৈ কাক ওলাইছো আৰে কি হৈছে ইয়াত হা মাছৰ বজাৰ এখন চাওকচোন বাইদেউ মই কিবা কাম এটা কৰিবলৈ চকীখন বিচাৰিছো এটা নিদিয়ে আকৌ কিয় দিছো কেকে চাহ মোৰ নিজৰ বাপেকৰ নিচিনা আছে না আপুনিতো গম পাতা পাতা আছে বাপেৰ মূৰটো দে চকী দে বুলি কৈছো নহয় চকী দে চকী দি দেও কিন্তু এখন থানাৰ দায়িত্ব আমাৰ ওপৰত নাইলে আমাৰ ৰাগ উঠি যাব কিন্তু কি বুলি কলা তুমি কি থানা দায়িত্ব তোমাৰ আমি বিলাক মৰি গৈছো এই মৰা জিয়াটো বাদ দিয়ক সারে কাক দায়িত্ব দিছো মুখে দিছে গৰে থানা মই চলা সকি মাজত দিছে কোনে চলাই চলাক মনে মনে থাকক দুজন মানুহে হঠাৎ চাকৰি এৰি দিলে আপোনালোকৰ দুখ লাগে নাই কিয় চাকৰি এৰিলে সেইটো ভাবিছে কোনোবা সন্ত্ৰাসবাদীয়ে ভাবুকি দিছে না অন্য কিবা সেইটো কথা ভাবিছে চকীক লৈ কাজিয়া কৰিছে দুখ বোলা বস্তু নাই আপোনালোকৰ যদি একো কাম নাই ইয়াৰ পৰা যাওঁ থানা চলাই চকীক লৈ কাজিয়া শুনক নতুন চাহ নহ'লৈকে থানা মই চলাম
মোৰটো শুনিলেতো জীৱই উৰি যাব। বাৰু দেখা যাব, আমিও চাম। শুভেচ্ছা থাকিল। আমিও দিলো। চোৱাচোন, মানুহটোৱেনো বাৰু এইটো কাম কৰিব লাগেনে? তাকেতো আমি একো ভাবি পোৱা নাই। কিকেদা আৰু ছাৰ দুয়োজনে একেলগে চাকৰি এৰিছে। ছাৰ নিচৰপীয়া মানুহ, যেনে তেনে হ'লেও চলি যাব। কিন্তু আমাৰ কি হ'ব, কোনে দায়িত্ব ল'ব? আপোনালোকৰ দায়িত্ব মই লৈছো বৌ, আৰু মই আপোনালোকৰ হাই হা দিয়ে লৈ চালো। হাৰে হিমজুৱে, আৰু একদম মনে মনে থাক। অ' বিউটি, তুমি পাৰিলে কেকেদাক বুজোৱাচোন। আপুনি কেকেদাক একো কোৱা নাইনে? নোকোৱাকৈ আছোঁ হ'বলা, শুনিবও লাগিব নহয়। আগতে কিবা উল্টা পুল্টা হ'লে ছাৰৰ কথাটোকে কওঁ, ভয়ত চিজিল লাগে। এতিয়া যিহেতু ছাৰে নিজে ৰিজাইন দিছে, কোনে পায় আৰু এই চবক? ছাৰহঁতে কিন্তু ডিজাইনটো কৰিব নালাগিছিল বৌ। কথাটোত কিবা অংক আছে, বুজিছে বৌ? অঁ, তুমি দেখোন মোৰ ডাইলগ মাৰি আছা। মইনো কি তোমাৰ ডাইলগ মাৰিলোঁ? অংক বুলি মইহে কওঁ, তুমি নক'বা, বেয়া কথা নহয়। নিজৰ ডাইলগ এটা বনাই লোৱা। আকলি কথা ক'বলৈ আহিছে। অ' বৌ, কেকেদা আৰু ছাৰে বাৰু এইবিলাক কি কাম কৰিলে চাওকচোন। তাকে অ', একে মোৰে কাম নকৰা হৈ আছে। এতিয়া চোৱাচোন মই ঘৰখন কেনেকে চলাওঁ বাৰু। এই চব মই আছো বুলি কৈছে নে নকৈছিলো? কিয় কথা শুনা, তাকে কাটপকে দিম একদম। অ' তৰা, যাওঁ দিয়া। দাদা মোৰ লগত আহিছিলে, ক'লে বা গ'ল। মুকু দাদা, এই মুকু দাদা। অ' মুকু দাদা, আপোনাৰ লগতহে আহিছিল মানে? অ', দুইটা একেলগে ওলাই আহিছিলো। অ' মুকু দাদাক মই সুস্মিতাৰ লগত মোহনৰ দোকানৰ ফালে গৈ থকা দেখিছো। আচ্ছা সুস্মি, তোমাৰ ফেভৰেট কালাৰ কিটা আছে? পিংক। সি ঠিক কথাই কৈছে, তই ছোৱালী পাগলি। যিমানে বয়স বাঢ়িছে সিমানে তাৰ চঞ্চলামী বাঢ়ি গৈছে। ভগৱান শ্ৰীকৃষ্ণৰ চঞ্চলামী কৰিছিলো, ময়ো কৰিছো, তাতে কি হ'ল? ৱা, শুনিলি হা, সি শ্ৰীকৃষ্ণ ওলাইছে। মুকুট আৰু সুস্মিতা, তোমাকো কৈ দিছো, মই আগতে ৱাৰ্নিং দিছো যে তুমি দাদাৰ সঙ্গে বাৰে বাৰে বাদ কিয় কৰিও, চেম টু চেম কিয় ভুল কৰিও। বা বৌদি, এখন মানুহৰ লগত কথা পাতিলেও বেয়া পাইছে না? ঐব আমি যাইছি। দেখিলি, এতিয়া তাইহে মোক আকৌ বেয়া পাই থৈছে। এই চিন্তা নকৰিছো, মই আছো। কেটো তোকো ৱাৰ্নিং দিছো, বাৰে বাৰে দোকান বন্ধ কৰি যদি তলে তলকে ঘূৰি ফুৰিলি নহয়, একে পিঠিৰ চামৰাত খহাই দিম। ক'বালে যদি যাওঁ, এখন বন্ধ কৰি থৈ যাবি। অসভ্য চবেচন। ককাই মনে মনে ছোৱালী কোমাই থৈছে, আৰু দৰ্জা মই বন্ধ কৰিব লাগিছিল। চালা টপা। হয় ল'ৰা, ভাত বনোৱা নাই শুনি পেলাই ফেকুৰি উঠিলি যে। আজি আকৌ দুখটো বেলেগকে লাগিছে বৌ। অ', কিহৰ কাৰণে দুখ লাগিলো? কেকেচা যে চাকৰিটো গুচি গৈছে, আপোনালোকো তাৰ মানে খোৱা বোৱা কষ্ট হৈছে, সেইকাৰণে দুখ লাগিছে। আপোনালোকে চিন্তা নকৰিবচোন, আজিৰ পৰা মই ঘৰ চলাই আছো। কেকেচা চাকৰি গৈছে, কি হৈছে সেইটো লগছে, ধুনীয়াকে ভাজি অকণ বনাই খাবচোন। কি আনিছো এইবোৰ? দুটা পাৱাৰ্ড বাই অনমোল মেৰি প্লাছ, বদলো জীৱন কা স্বাদ। সহযোগ কৰিলে
पेट सफा आयुर्वेदिक चूर्ण, पेट सफा हर रोग दफा। ये येलो डायमंड रिंग्स के साथ चिपको टॉयज फ्री, टेस्ट भी बढ़िया, चिपको टॉयज भी। ब्लैक टाइगर सीमेंट, हिलाना पाओगे। इंडिया होई पुरिल आइडिया 4G हुक, लुक लुक आइडिया 4G, इंडियार समान बृहत नेटवर्क। अमूल द टेस्ट ऑफ इंडिया।